নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ আপোনালোক বহুত বেছি ভালে আছে। জ্যোতিকা মিক্সৱেটি চেনেলটোলৈ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আপোনালোকে মোৰ ক্ৰাফ্টৰ কামবোৰ সদায় দেখি আহিছে নহয়নে? আৰ্টসমূহো মই বেছি ভিডিঅ' কৰি দেখুওৱা নাই, তথাপি মাজে মাজে সৰুসকলৰ কাৰণে কৰি আছোঁ। আৰু বিভিন্ন সময়ত মই বিভিন্ন অনুষ্ঠান, বিভিন্ন এক্সিবিশ্যন কৰিছিলোঁ, এয়া আৰ্টৰ কাম কৰিছিলোঁ। আজি আপোনালোকৰ লগত তাকেই অকণমান শ্বেয়াৰ কৰিছোঁ। আৰু এয়া চাওকচোন, বিভিন্ন ধৰণৰ এক্ৰিলিকৰ ছবি মই কি ধৰণে কৰিছিলোঁ আপোনালোকৰ লগত আজি তাকেই দেখুৱাম। আৰু মই খুবেই ভাল পোৱা আৰ্ট এণ্ড ক্ৰাফ্ট কৰি, ৰেচিপিও অৱশ্যে মোৰ ভিডিঅ'ত দিওঁ যদিও আৰ্ট এণ্ড ক্ৰাফ্ট কৰি মই বেছি ভাল পাওঁ। সময় নাথাকিলেও মই ৰাতি হ'লেও আৰ্টৰ কামসমূহ কৰি উলিয়াইছিলোঁ। ইউটিউব খোলাৰ আগৰ পৰাই মই কিছুমান আৰ্টৰ কাম কৰোঁ আৰু কি ধৰণৰ কাম কৰিলোঁ আজি আপোনালোকৰ লগত তাকেই শ্বেয়াৰ কৰিছোঁ। তেনেহ'লে ফ্ৰেণ্ডছ, ভিডিঅ'টোৰ মাজলৈ যাওঁ আহকচোন।